বন্ধুসকল মই মোৰ চেনেল ভিনিটাস কালেকশ্যনত আপোনালোকক স্বাগতম জনাইছো আপোনালোকলৈ অশেষ ধন্যবাদ যে মোৰ আগৰ এমব্ৰয়ডাৰী ভিডিঅ'কিটা মোৰ সুন্দৰকৈ আকোৱালি লৈছে আৰু আগৰ যেতিয়া শেয়াৰ বেগৰ এমব্ৰয়ডাৰী মই দেখাইছিলোঁ তেতিয়া বহুকেইগৰাকীয়ে মোক কমেন্ট কৰিছিল যে এমব্ৰয়ডাৰীটো কৰি দেখুৱাব লাগে দুটা কালাৰত মই কেনেকৈ গুজৰাটীটো কৰিছোঁ কৰি দেখুৱাবৰ কাৰণে মোক কৈছিল সেয়ে ভাবিলোঁ এই এটা ভিডিঅ'ৰ জৰিয়তে আপোনালোকৰ ওচৰলৈ এই এম্ব্ৰয়ডাৰীটো লৈ আহোঁ আৰু লগতে কেইবাগৰাকীয়ে মোক কমেণ্ট কৰিছিলে কি সূতা ব্যৱহাৰ কৰে গতিকে মই আগতীয়াকৈ জনাই দিওঁ যে মই এংকৰ বুলি ব্যৱহাৰ কৰোঁ লগতে ফলা ঊলো ব্যৱহাৰ কৰোঁ প্ৰথমে কৰিবৰ সুবিধাৰ কাৰণে আপোনালোকে এংকৰ বুলি ব্যৱহাৰ কৰিব পাৰে আৰু নিজৰ চইচমতে ফলা ঊলো আনি ল'ব পাৰে গতিকে আপোনাৰ নিজৰ চইচমতেই কৰি ল'ব পাৰিব কাপোৰ আপুনি কটন কাপোৰত কৰিলেই বেষ্ট হ'ব আৰু নিজৰ চইচমতে যিকোনো মেটেৰিয়েল ল'ব পাৰে কিন্তু কটন কাপোৰত কৰিবলৈ সুবিধা হয় সেয়ে ভাবিলোঁ আজি সেই শেয়াৰ বেগৰ এম্ব্ৰয়ডাৰীটো আপোনালোকৰ ওচৰত দেখুৱাই দিওঁ আৰু যদি মোৰ ভিডিঅ'টো ভাল পাইছে তেনেহ'লে এটা লাইক কৰিব আৰু যদি প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ'টো চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব গতিকে আহক মই ভিডিঅ'টোৰ মাজলৈ লৈ যাওঁ আপোনালোকক আৰু এম্ব্ৰয়ডাৰীটো কেনেকৈ কৰে সেইখিনি দেখাই যাওঁ আৰু ইয়াৰ লগে লগে এটা কথা কওঁ যে গুজৰাটী হেণ্ড এম্ব্ৰয়ডাৰীৰ ওপৰত মই আগতে ভিডিঅ' দিছোঁ আপোনালোকৰ ওচৰত এইটো চেনেলতে গুজৰাটী এম্ব্ৰয়ডাৰী পাৰ্ট ওৱান পাৰ্ট টুকে দুটা ভিডিঅ' মই আগতে আপলোড কৰিছোঁ যদি আপোনালোকে নাই চোৱা তেনেহ'লে চাই ল'ব মোৰ ডেছক্ৰিপশ্যন বক্সতো চাই ল'ব পাৰিব আৰু ওপৰত থকা আই বটনটো ক্লিক কৰি ভিডিঅ'কেইটা চাই ল'ব পাৰিব তেতিয়ালৈকে আপোনালোকৰ বুজিবলৈ সুবিধা হ'ব গতিকে এতিয়া মই এই ডিজাইনটো কেনেকৈ কৰে কেনেকৈ ড্ৰ কৰে আৰু লগতে কেনেকৈ এম্ব্ৰয়ডাৰীটো কৰে দুটা সূতাৰে কেনেকৈ এম্ব্ৰয়ডাৰীটো কৰি ল'ব পাৰে তাৰ ওপৰত ভিডিঅ'টো আগবঢ়াওঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব বলক তেন্তে দেৰি নকৰোঁ এম্ব্ৰয়ডাৰীটো ভিতৰলৈ যাওঁ আৰু লগতে আপোনালোকেও বেজি গুলি আৰু এখন কাপোৰ ৰেডি কৰি লওক যাতে আপোনালোকে কৰি যাব পাৰে আহক আগৰ ভিডিঅ'ত এই শেয়াৰ বেগৰ ডিজাইনসমূহ আপোনালোকক দেখুৱাইছিলোঁ এইখিনি হৈছে ডিজাইনসমূহ এই ডিজাইনটোকে কেনেকৈ কৰে আপোনালোকে দেখুৱাবলৈ কৈছিল আৰু এই ভিডিঅ'ত এই ডিজাইনটো কেনেকৈ কৰে তাৰে আভাস দিব বিচাৰিছোঁ আৰু যিসকলে এই ভিডিঅ'টো নাই চোৱা তেওঁলোকে মোৰ আই বটনটো ক্লিক কৰিও ভিডিঅ'টো চাব পাৰিব নহ'লে ডেছক্ৰিপশ্যন বক্সতো মই লিংকটো দি দিম সেই লিংকটো ক্লিক কৰি ভিডিঅ'টো সম্পূৰ্ণ ভিডিঅ'টো চাব পাৰিব তাত বহুখিনি ডিজাইন দেখুওৱা আছে কেইবাটাও চিলাইৰ ডিজাইন দেখুওৱা আছে গতিকে সেইখিনি চাই বহুতখিনি আইডিয়া পাব বুলি আশা কৰিলোঁ গতিকে এতিয়া অকণমান এইটো দেখুৱাই দিছোঁ এইটো আছিল গুজৰাটী হেণ্ড এম্ব্ৰয়ডাৰী আৰু এই ডিজাইনটোকে এতিয়া মই কৰি দেখুৱাই আছোঁ প্ৰথমে এনেকৈ ৰাউণ্ড কৰি ল'ব আৰু এতিয়া স্কুৱাৰ বনাই ল'ব গোটেই ৰাউণ্ডটো এনেদৰে স্কুৱাৰ কৰি ল'ব আৰু এনেকৈ তলত এটা আৰু ওপৰত এটা স্কুৱাৰ দি ল'ব আৰু দুঘৰ মাজত এৰি দিব এৰি দি আকৌ এনেদৰে গুজৰাটী হেণ্ড এম্ব্ৰয়ডাৰীটো কেনেকৈ ড্ৰ কৰে সেইটো আগতে মই দেখুৱাইছিলোঁ এবাৰ চাই ল'ব ভিডিঅ'টো আগৰ ভিডিঅ'টো যদি নাই চোৱা আপুনি আই বটনটো ক্লিক কৰি চাব পাৰিব আৰু ডেছক্ৰিপশ্যন বক্সতো দিয়া আছে চাব পাৰিব সেইটো চাই ল'লেহে এইটো কৰিবলৈ আপোনাৰ সুবিধা হ'ব কাৰণ ইজি প্ৰচেছটো ফাৰ্ষ্ট চাই ল'ব লাগিব কেনেকৈ কৰে তাৰপিছত আপুনি ডিজাইনসমূহ নিজে নিজেই কৰিব পাৰিব তথাপি মই এই এম্ব্ৰয়ডাৰীটোতো গোটেইখিনি প্ৰথমৰ পৰা শেষলৈকে দেখুৱাবলৈ মই চেষ্টা কৰিম যিসকলে নাজানেও সেইসকলেও কৰিবলৈ সুবিধা পাব এনেকৈ ৰাউণ্ডটো আপুনি বনাই ল'ব লাগিব তাৰপৰা এংকৰ বুলি ল'ব পাৰিব বা এনেকুৱা ফলা ঊলো ল'ব পাৰিব মই ৰঙা আৰু ক'লা দুটা কালাৰ লৈছোঁ আৰু এইটো এংকৰ গুলি লৈছোঁ আপুনি যি ইচ্ছা কৰে ল'ব পাৰিব এংকৰ গুলি ল'লে কিন্তু সুবিধা হয় কৰিবলৈ এনেকৈ সূতাডাল তলত লক কৰি লৈছোঁ যিকোনো এটা কৰ্ণাৰত আপুনি এনেকৈ বেজীটো ভৰাই দিব লাগিব তলৰ পৰা সেইটো কৰ্ণাৰৰ পৰা এটা মন কৰিব এই কৰ্ণাৰটোৰ পৰা সেই কৰ্ণাৰটোলৈ যাব
এই এম্ব্ৰইডাৰীটোৰ বিষয়বস্তুৱে হৈছে ইয়াত কৰ্ণাৰে কৰ্ণাৰে কৰি থাকিলেই হৈ যায়। কিন্তু কৰ্ণাৰকেইটা আপুনি এভাৰ কৰিবলৈ শিকি ল'ব লাগিব, কাৰণ দেখিলেনে এবাৰ ভালদৰে মন কৰিলে গম পাব কোনটো কৰ্ণাৰৰ পৰা মই কোনটো কৰ্ণাৰলৈ নিছোঁ। বেজীটোৱে যিটো কৰ্ণাৰ পাইগৈ দেখিলে এনেকৈ দিলোঁ, দি ইয়াৰ ভিতৰেৰে সুমুৱাই দিব লাগিব। চাব হোটেলৰ ভিতৰে ভৰাই আকৌ বেজীটোৱে এইটো কৰ্ণাৰ পালেহি, গতিকে এইটো কৰ্ণাৰত আমি খুচি দিলোঁ। দেখিলে আপোনাৰ সুবিধামতে ফ্ৰেমটো ঘূৰাই থাকিব যিফালে আপোনাৰ সুবিধা হয়। এইফালে যিহেতু ভৰাম গতিকে ফ্ৰেমটো ঘূৰাই পেলাই মই বেজীটো ভৰাই দিলোঁ আৰু এইফালে এইটো কৰ্ণাৰ পাই গ'লোঁহি। যিসকলে শিকিব খুজিছে অকণমান ভালদৰে চালেই গম পাই যাব। মই দেখিছে এনেকৈ ভিতৰে ভৰাই এইটো কৰ্ণাৰ পাই গৈছোঁহি, এই কৰ্ণাৰটোত আকৌ এনেকৈ খোজ মাৰি দিছোঁ বেজীটোৰে আৰু আকৌ সেইফালেদি ভিতৰেদি ভৰাই আকৌ এইটো কৰ্ণাৰ পাই গৈছোঁহি। এনেকৈ এনেকৈ গোটেই ৰাউণ্ডটো কৰি ল'ব লাগিব। যিহেতু দুটা কালাৰে মই কৰিম বুলি কৈছোঁ, প্ৰথমতে তেনেকৈ ব্লেক কালাৰে মই কৰি দেখুৱাইছোঁ। আচলতে প্ৰথম শিকাসকলে এটা কালাৰেই কৰিবলৈ সুবিধা পাব, কাৰণ এটা কালাৰে কৰিলেও বহুত ধুনীয়া হয় এইটো। কিন্তু মই যিহেতু ক'লোঁ আপোনালোকক যে মই দুটা কালাৰে কৰি দেখুৱাম বুলি, সেইকাৰণে মই দুটা কালাৰ লৈছোঁ। ইয়াৰ পৰা আকৌ এইটো কৰ্ণাৰ আপুনি লৈ আহিলে এনেকৈ গোটেই ৰাউণ্ডটো এনেকৈ কৰি ল'ব। এটা ৰাউণ্ড মই কৰি ল'লোঁ। এতিয়া আকৌ ৰঙা সূতাডাল লৈ লৈছোঁ। ৰঙা সূতাডাল লৈ এনেকৈ আকৌ একেধৰণে সম্পূৰ্ণ ৰাউণ্ডটো কৰি ল'ম, তেতিয়া সম্পূৰ্ণ শ্বেপটো আহি যাব। এটা কৰি পেলাই মই গাঁঠি দি ল'লোঁ, তাৰপিছত ছেকেণ্ড এডাল সূতা মই ভৰাই ল'লোঁ। ভৰাই লৈ আকৌ একেধৰণে আপুনি মন কৰি যাব, এনেদৰে কৰি গ'লোঁ। এইফালে আকৌ ভিতৰেদি ভৰাই দিম চাব, এইটোৰ পৰা আকৌ ইয়ালৈ আহিব, এইটো কৰ্ণাৰলৈ আহিব। এনেকৈ কৰ্ণাৰে কৰ্ণাৰে কৰি গোটেই ৰাউণ্ডটো আপুনি কৰি ল'ব পাৰিব। কৰি ল'লে গোটেই শ্বেপটো আহি যাব, খালি অকণমান মন দি চাই দিলে হ'ল। এবাৰ যদি কৰিব পাৰে আপুনি যিকোনো ধৰণৰ ডিজাইন, যিকোনো ধৰণৰ ডিজাইন আপুনি নিজে ড্ৰ কৰিব পাৰিব, নিজে কৰিব পাৰিব। বা ফাৰ্ষ্ট আচলতে কৰিবলৈ শিকি ল'লেই হ'ল। আৰু এই এম্ব্ৰইডাৰীটো ডিজাইনবিলাক বহুত ধুনীয়া হয়, কাৰণ মেখেলা চাদৰ বনাবলৈও বহুত ধুনীয়া হয়, টেবুল ক্লথো বনাব পাৰি, আপুনি চেয়াৰ বেগো বনাব পাৰি, সকলো বনাব পাৰি। মেখেলা চাদৰ মই আগতে ভিডিঅ' দিছোঁ, আপোনালোকে দেখিছে আৰু ইমান ধুনীয়া ধুনীয়া আপোনালোকে কমেণ্টো কৰিছে। আৰু যিসকলে প্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে সেই ভিডিঅ'টো যদি চোৱা নাই তেনেহ'লে মই ডিছক্ৰিপশ্যন বক্সত লিংক দি দিম, বা আই বটনতো ক্লিক কৰিলে আপুনি পাব সেই মেখেলা চাদৰ কিযোৰ চাই ল'ব পাৰিব। একেধৰণে কৰ্ণাৰে কৰ্ণাৰে লৈ গৈ আছোঁ, দেখিছে এইটো কৰ্ণাৰ পৰা এইটো কৰ্ণাৰলৈ আনিলোঁ, আকৌ ইয়াৰ ভিতৰেদি বেজীটো ভৰাই আকৌ এইটো কৰ্ণাৰলৈ আনিলোঁ। অকণমান ফাষ্টকৈ দেখাই দিছোঁ কাৰণ ভিডিঅ'টো বেছি দীঘল হৈ যাব। আকৌ ইয়াৰ ভিতৰেদি তেনেকৈ গোটেই ৰাউণ্ডটো তেনেকৈ কৰি দিবলৈ হৈ যায়, সেইকাৰণে মই অলপ ফাষ্টকৈ দেখুৱাই দিছোঁ।
গোটেইটো এনেকৈ কৰি ল'ব। এইখিনিলৈকে য'ৰ পৰা আৰম্ভ কৰিছিল তাত শেষ কৰি দিব গোটেইটো, তেনেকৈ আমাৰ হৈ যাব। দেখিছে এইটো হৈয়ে গৈছে, মোৰ ফাৰ্ষ্ট ৰাউণ্ডটো হৈ গৈছে। দেখিছে য'ৰ পৰা আৰম্ভ কৰিছিল তাত শেষ কৰি দিলোঁহি। আকৌ দ্বিতীয়বাৰ এনেকৈ কৰি যাব লাগিব। চাই লওক, এইবাৰ চাই লওক, তলৰ ৰছীডাল দেখিছে, তলৰ ৰছীডালে ভিতৰৰে বেজীটো লৈ আহিব লাগিব, তেতিয়া গাঁঠি খাই যায় আৰু কেতিয়াও সূতাডাল ওলাই নাহে। এইটো এটা এটা ছাইডেৰে কৰি যাব লাগিব। এইটো সম্পূৰ্ণ এটা ছাইড ফাৰ্ষ্ট কৰি ল'ব লাগিব, দ্বিতীয় ছাইডটো ছেকেণ্ড ৰাউণ্ডত আহি যাব। দেখিলে এই কৰ্ণাৰটোৰ ভিতৰৰে আপুনি বেজীটো ভৰাই ল'ব আৰু তল দুডাল সূতা হ'ব, তেতিয়া তলৰ সূতাডালেদি আকৌ বেজীটো ভৰাই দিলে এইটো এটা গাঁঠি খাই গ'ল আৰু এতিয়া এই চিলাইটো কেতিয়াও খোল খাই নাহে। আপুনি যিকোনো ধৰণৰ এম্ব্ৰইডাৰী কৰিব পাৰিব, এবাৰ চাই ল'ব ভালদৰে। দেখিলে এই তলৰ সূতাডাল দেখিছে, তলৰ সূতাডালেদি মই বেজীটো ভৰাইছোঁ, ওপৰডালেদি নহয়, তেতিয়া মানে গাঁঠিটো ভালকৈ খায় আৰু দেখিবলৈও ধুনীয়া হয়। যিমানে সুশৃংখলভাৱে আপুনি কৰি যাব সিমানেই দেখিবলৈ চিলাইটো বৰ ধুনীয়া হয়। এই কৰ্ণাৰটো কেনেকৈ কৰোঁ এইটো চাই লওক। দেখিলে ভিতৰে মই বেজীটো ভৰাই দিলোঁ, আকৌ সেইফালে সেইটো যিটো আছে আমি কৰ্ণাৰ, সেইটো কৰ্ণাৰত মই ভৰাই দিলোঁ, আকৌ এইটো কৰ্ণাৰত এনেকৈ ভৰাই দিলোঁ। ভৰাই দিব পৰাকৈতো জেগা থাকিয়ে যায়, গতিকে বেজীটো ভৰাইহে দিব লাগে, এইটো বিশেষ টান কাম নহয়। আৰু এই দুটা এনেদৰে দুডাল ৰছী হৈ গ'ল, দেখিলে দুডাল সূতা হৈ গ'ল, আৰু ইয়াৰ তলেদি লৈ যাব লাগিব, ইয়াৰ তলেদি, কাৰণ এটা এটা ছাইডেদি কৰিব লাগিব, সিটো ছাইডলৈ কেনেকৈ যাব এইটো কথাটো মনলৈ আহিলে ইয়াৰ উপায়টো ওলাই যাব। আকৌ এনেদৰেই দেখিলে এইটোৰ পৰা সেইটো কৰ্ণাৰলৈ আহিব লাগিব, এতিয়া কেনেকৈ আহিব, গতিকে এইফালেদি আহিব লাগিব, সূতাডাল এনেকৈ ভৰাই এইফালেদি ভৰাই দিব লাগিব। মনলৈ এইটোৱে আহিব যে এটা এটা ছাইডেৰে, যিহেতু এটা এটা কৰ্ণাৰে আমি কৰি গুচি যাম, গতিকে সিটোৰ পৰা সিটোলৈ কেনেকৈ আহিব বুলি ভাবি ল'লে নিজে নিজে ইয়াৰ আহি যায় আইডিয়াটো। গতিকে এটা ছাইডটো মোৰ কৰি হৈ গৈছে দেখিছে, আৰু দ্বিতীয় ছাইডটো এয়া আৰম্ভ কৰিছোঁ। এডাল ক'লা সূতাডাল লৈছোঁ, প্ৰথমে ৰঙাডাল ল'লোঁ, এতিয়া ক'লাডাল লৈছোঁ। আপোনালোকে এডাল সূতা কৰিলেই ধুনীয়া দেখিব, এডাল সূতাৰে কৰিলেই বস্তুটো ডাৰ্ক হয় আৰু দেখিবলৈ ধুনীয়া হয়। আৰু দুডাল সূতাৰে এনেই কৰি দেখাইছোঁ মই আপোনাক, দুভাগকৈ কেনেকৈ কৰিব পাৰি সেইটো দেখাইছোঁ। আচলতে তেতিয়া বেজীটো চেঞ্জ কৰি থাকিব লাগে, এবাৰ ৰঙা ল'ব লাগে, এবাৰ ক'লা ল'ব লাগে। এতিয়া চাই লওক কেনেকৈ ভৰাইছোঁ, ভিতৰৰ সূতাডাইদি ভৰাই দিলোঁ আৰু ইয়াত এই চব ইয়াৰ তলৰডাল সূতা ল'লে আৰু ইয়াৰ তলৰডাল, তেতিয়া দুটা ডাবল হৈ গ'ল। যিহেতু এই গোটেই ডিজাইনটো ডাবল ডাবল কৰিব লাগিব, গতিকে তেনেদৰে ডাবল হৈ গ'ল। আৰু এইফালেদিও তলৰ সূতাডাল লৈ এনেদৰে আনি ইয়াৰ তিনিওটা কৰ্ণাৰ আমি কৰি ল'ব লাগিব। তিনিওটা কৰ্ণাৰ এতিয়া কৰি থকা নিচিনাকৈ কৰি ল'ব লাগিব। ইয়াৰ ভিতৰত সূতাডালেদি খালী বেজীটো ভৰাবলৈ নাপাহৰিব, যদি ভৰাবলৈ থাকি যায় তেনেহ'লে খুলি যোৱাৰ সম্ভাৱনা থাকে, ঘপককৈ খুলি নাযায় কিন্তু ঢোলে কৰিলে হয়তো খুলি যোৱাৰ সম্ভাৱনা থাকে, কিন্তু এনেদৰে কৰিলে আৰু কেতিয়াও খুলি নাযায় যিমান ধুৱে বা যি কৰে। এয়া দেখিছে ভিতৰেদি ভৰাই আনিলোঁ, তেতিয়া দুডাল দুডাল হৈ গ'ল, গতিকে গোটেইকেইটা ছাইডতে দুডাল দুডাল সূতা হ'ব লাগিব, তেতিয়াহে বস্তুটো জিলিকনিটো আহে মানে ডাঠ হয়। যদি সূতাবিলাক দুডাল নহয়, ক'ৰবাত এডাল হৈ থাকি যায়, তেনেহ'লে দেখিবলৈ ভাল নহ'ব। আৰু এনেকৈ কৰিলে দুডাল হ'বই, খালি প্ৰথমতে অকণমান মন দিব লাগিব যে কোনফালে পৰা কোনফাললৈ যাব সূতাডাল। আপোনাৰ সুবিধামতে আপুনি ফ্ৰেমটো লৰাই থাকিব পাৰে, আপোনাৰ বেজী ভৰাবলৈ যেনেকৈ সুবিধা হয় তেনেকৈ আপুনি ফ্ৰেমটো ঘূৰাই থাকিব।
পেরেখিলে ভরাই দিলু। দেখিলে ইয়ার তলরডাল এনেদরে ললু, ইয়ার তলরডাল এনেদরে ললু। লই সিডাল টানি দিলু, টানে টানে ডাবল হয়ে গল। আকো ইয়ার তলরডাল ললে এবার চাই লব, ইয়ার তলরডাল আর ইয়ার তলরডাল ললু, তেতিয়া মাজর শেপটু দুডাল হয়ে গল। তারপর কর্নার কিটালে আহি গলু। সম্পূর্ণ একে ধরনের গোটেই ডিজাইনটা করে যাব, ডাবল ডাবল করে গুছি যাব। আর দেখিছে, দেখবলে ভাল লগা হয়ে আছে, ডাবল ডাবল হয়ে গেলে দেখবলে ভাল লাগে। এনেদরে ভিতরের রশিডালে সতি সূতাডাল যেডাল আছে এনেদরে ভরাই ভরাই আপনি লই আহিব পারিব। গোটেই ডিজাইনটা এনেদরেই করে যাব, আর করে করে যি ঠাইরপরা আপনি আরম্ভ করেছিল সেই ঠাই যেহেতু পাই যাবগে, পাই গেলে সকলখিনি ডাবল হয়ে যাব। আর ডাবল হয়ে গেলে আপনি ডিজাইনটা করা হয়ে যাব। দেখিলে এটা করে হয়ে গেল, গতি তলল সূতাডাল লই আহিলো। আর ইয়াতে একটা গাঁঠি মারি দিল যাতে খোল খাব নোৱাৰে। আর এটু হয়ে গেল আমার ডিজাইনটা। গতি ইয়ার ভিতরতো যদি আপনি ডিজাইন দিব বিচার তেনহলে স্কোয়ার এটা ইয়াতো বনাই লব পাৰিব। এনেদরে প্রথমে যদি এই ডিজাইনটা করবলে শিকে তো সকলে করব পাৰিব। মাজৰ ডিজাইনটা দেখালো যে এটা মই আগতে করবলে শিকাই দিছিলো। গতি কেনে লাগিল আপনার ডিজাইনটা জানাবলৈ নাপাহৰিব।